নমস্কার। ৰাজ্যৰ বান পৰিস্থিতি লাহে লাহে উন্নত হৈছে। ডিব্ৰুগড়ত জলপৃষ্ঠৰ সামান্য বিপদসীমাৰ ওপৰত আছে যদিও আন গোটেইবোৰ অঞ্চলতে ব্ৰহ্মপুত্ৰৰ পানী লাহে লাহে কমিবলৈ আৰম্ভ কৰিছে। বুঢ়ীদিহিং নদীৰ পানীও কমিবলৈ আৰম্ভ কৰিছে। মই আশা কৰোঁ অহা 2-3 দিনৰ ভিতৰত বান পৰিস্থিতি আৰু অধিক উন্নত হ'ব, লাহে লাহে ৰাইজ আশ্ৰয় শিবিৰৰ পৰা ঘৰলৈ উভতি যাব পাৰিব। অহা বুধবাৰে আমাৰ চৰকাৰৰ কেবিনেট বৈঠক অনুষ্ঠিত হ'ব। আমাৰ মন্ত্ৰীসকল বিভিন্ন জিলালৈ গৈছিল বান সাহায্যত সহায় কৰিবৰ বাবে। মই এইবাৰ তেখেতসকলক আকৌ এবাৰ জিলা সদৰসমূহলৈকে বা বান ক্ষতিগ্ৰস্ত অঞ্চলসমূহলৈকে পঠিয়াম, যাতে বানৰ পিছত পুনৰ সংস্থাপনৰ ক্ষেত্ৰত আমি কাম কৰিব পাৰোঁ। বিশেষকৈ যিসকল ছাত্ৰ ছাত্ৰীৰ কিতাপ পত্ৰ নষ্ট হ'ল, যিসকলৰ ঘৰ বা গৃহ তেওঁলোকে হেৰুৱাবলগীয়া হ'ল বা ঘৰ আদিত বিস্তৰ ক্ষতি হ'ল, আৰু যিসকলৰ পশুধন হেৰাই গ'ল, এইধৰণে যিসকল বিভিন্ন দিশত বানৰ দ্বাৰা ক্ষতিগ্ৰস্ত হ'ল, তেওঁলোকক যাতে আগষ্ট মাহৰ 15 তাৰিখৰ আগতেই আমি সহায় কৰিব পাৰোঁ, তাৰ বাবে আমি আকৌ এটা প্ৰচেষ্টা চলাম। আৰু সেইকাৰণে আমাৰ মন্ত্ৰীসকলক পুনৰ এবাৰ জিলা সদৰসমূহলৈকে মই পঠিয়াম, বান ক্ষতিগ্ৰস্ত অঞ্চলসমূহলৈকে মই পঠিয়াম, যাতে DCসকলে, জিলা আয়ুক্তসকলে খুব ক্ষিপ্ৰ গতিত কাম কৰিবলৈ প্ৰেৰণা পায়। আমি যাতে ক'তো শ্ল' হৈ নাযাওঁ, আমি যাতে বানপানীৰ পৰিৱেশ উন্নত হোৱাৰ পিছতো দুৰ্ভগীয়া ৰাইজক মনত ৰাখোঁ আৰু দুৰ্ভগীয়া ৰাইজৰ বাবে আমি সেৱা আগবঢ়াব পাৰোঁ। গুৱাহাটীৰ দুৰ্ভগীয়া শিশু অবিনাশৰ বিষয়ে সমগ্ৰ অসমবাসীয়ে এতিয়া অৱগত। যোৱাকালি আমাৰ SDRF NDRFৰ প্ৰচেষ্টাত গুৱাহাটীৰ আমি অবিনাশৰ মৃতদেহ এটা নলাত ৰাজগড়ৰ ওচৰত এটা নলাত বিচাৰি পাওঁ। পষ্টমৰ্টেমৰ পিছত সন্তানটিক বা শিশুটিক সৎকাৰ কৰা হয়, মাক দেউতাক দুখত ভাগি পৰে। আজি মাক দেউতাকক মাত লগাবৰ বাবে মই অবিনাশৰ ঘৰলৈ গৈছিলোঁ। অকণমান চৰকাৰৰ পৰা সহায় কৰাৰো চেষ্টা কৰিছিলোঁ, কিন্তু আটাইতকৈ এইটোৱে চেষ্টা কৰিছিলোঁ যাতে এই দুখৰ দিনত অবিনাশৰ পিতৃ মাতৃৰ কাষত আমি থিয় হ'ব পাৰোঁ। স্থানীয় ৰাইজেও অবিনাশৰ পিতৃ মাতৃক যথেষ্ট সান্ত্বনা দিছে। ময়ো তেখেতসকলৰ লগতে অবিনাশৰ ঘৰলৈ গৈ পিতৃ মাতৃক সান্ত্বনা দিলোঁ। ভৱিষ্যতেও পিতৃ মাতৃক যি পাৰোঁ সহায় কৰাৰ কাৰণে প্ৰচেষ্টা অব্যাহত ৰাখিম। বানপানীৰ সাহায্য অভিযানৰ লগে লগে চৰকাৰখনৰ আন কামবিলাকো যাতে সমান্তৰালভাৱে চলাই ৰাখিব পাৰোঁ, তাৰ বাবে আজি মই নিযুক্তি সম্পৰ্কীয় কেইবাখনো গুৰুত্বপূৰ্ণ বৈঠকত অংশগ্ৰহণ কৰিছিলোঁ। য'তেই মই যাওঁ তাতেই আমাৰ আৰক্ষীত আবেদন কৰা ল'ৰা ছোৱালীসকলে মোক সুধি থাকে যে দাদা, মামা, পুলিচৰ ফিজিকেল ইণ্টাৰভিউ কেতিয়াৰ পৰা আৰম্ভ হ'ব? আমি অসম পুলিচত 6,434 পোষ্টৰ বাবে আবেদনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিলোঁ আৰু আজি আমি সিদ্ধান্ত ললোঁ যে অহা 3 অক্টোবৰৰ পৰা পুলিচৰ ফিজিকেল টেষ্টসমূহ আৰম্ভ হ'ব। গতিকে মই সকলোকে অনুৰোধ কৰিম যে বানপানীৰ যেতিয়াই পানী শুকাব,
আমার খেলপথারসমূহ মুকলি হব, আমি দৌড়া প্রেকটিস আরম্ভ করিব লাগে, কারণ 3 অক্টোবরৰ পৰা অসম আৰক্ষীৰ ফিজিক্যাল টেস্ট আৰম্ভ হ'ব। মোৰ লক্ষ্য হৈছে যে ফিজিক্যাল টেস্ট, ৰিটেন আৰু ভাইবা 3টা প্ৰক্ৰিয়া সম্পূৰ্ণ কৰি এই বিত্তীয় বৰ্ষতে আমি যাতে এই 6,436টা পদ ভৰ্তি কৰিব পাৰোঁ, এটা সুন্দৰ নিযুক্তি প্ৰক্ৰিয়াৰ মাজেৰে ল'ৰা ছোৱালীক নিযুক্তি দিব পাৰোঁ, আৰু তাৰ লগে লগে 2025 চনৰ বাবে আকৌ এবাৰ নিযুক্তি প্ৰক্ৰিয়া আমি যাতে আৰম্ভ কৰিব পাৰোঁ। বিভিন্ন স্থানত গ'লে ছাত্ৰ ছাত্ৰীসকলে ADRE-ৰ পৰীক্ষাসমূহ কেতিয়াও অনুষ্ঠিত হ'ব সেই বিষয়েও মোক প্ৰশ্ন কৰে। আজি আমি সেই বিষয়েও এখন বৈঠক কৰিছিলোঁ। ADRE-ৰ আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন, যাক আমি চমুকৈ ADRE বুলি কওঁ, ADRE-ৰ Grade 3 পষ্টসমূহৰ পৰীক্ষা 15, 22, আৰু 29 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব। মই আকৌ এবাৰ কৈছোঁ যে Grade 3 পষ্টসমূহৰ বাবে ইণ্টাৰভিউ 15, 22, আৰু 29 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব। এই পৰীক্ষা এইবাৰ লোকসেৱা আয়োগে পতা পৰীক্ষাৰ আৰ্হিত হ'ব। প্ৰথমতে প্ৰিলিমিনাৰী পৰীক্ষা হ'ব, তাৰ পিছত মেইনছ হ'ব, আৰু মেইনছৰ পিছত আমি ভাইভা প্ৰক্ৰিয়াৰ মাজেৰে আমি সমগ্ৰ ইণ্টাৰভিউ প্ৰক্ৰিয়াটো সমাপ্ত কৰিম। প্ৰিলিমছ এক্সাম 3য় শ্ৰেণীৰ পদসমূহৰ বাবে 15, 22, আৰু 29 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব। আজি আমি জুলাই মাহত আছোঁ। মই আশা কৰোঁ যে আমাৰ শিক্ষাৰ্থীসকলে, চাকৰি প্ৰাৰ্থীসকলে যাতে পঢ়া শুনা আৰম্ভ কৰে। ঠিক সেইধৰণে চতুৰ্থ শ্ৰেণীৰ বাবেও আমি একেটাই ব্যৱস্থা হাতত ল'ম। প্ৰথমতে প্ৰিলিমছ, তাৰপিছত মেইনছ, আৰু তাৰপিছত ভাইভা ভৰ্তি। Grade 4 বা চতুৰ্থ শ্ৰেণীৰ পদৰো প্ৰিলিমছ 20 আৰু 27 অক্টোবৰত অনুষ্ঠিত হ'ব। আমাৰ Grade 3-ত প্ৰায় 7,500 পোষ্ট আছে আৰু Grade 4-ত প্ৰায় 4,500 বা আৰু অলপ 100-200 বেছি, ইমানখিনি আমাৰ পোষ্ট খালী হৈ আছে। এটা স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াৰ মাজেৰে আমি এই পদখিনি পূৰণ কৰিম। এলিমেণ্টাৰী এডুকেশ্যন, প্ৰাথমিক শিক্ষা বিভাগৰ শিক্ষকসকলৰ নিযুক্তিৰ প্ৰক্ৰিয়াও খুব সোনকালে আৰম্ভ হ'ব। অৱশ্যে ছেকেণ্ডেৰী এডুকেশ্যনত আমাৰ অকণমান সময় লাগিব, কাৰণ প্ৰথমবাৰৰ বাবে অসমত আমি গ্ৰেজুৱেট টিচাৰ মেথছ বুলি এটা নতুন পদ সৃষ্টি কৰিব খুজিছোঁ। আমাৰ স্কুলবিলাকত, হাইস্কুলবিলাকত ইমান দিনে গ্ৰেজুৱেট টিচাৰ ছায়েন্স আছিলে, মেথছৰ বাবে সুকীয়া শিক্ষক নাছিলে। যোৱা কালি শিক্ষা বিভাগৰ লগত মই বহুত দেৰি বহিছিলোঁ আৰু আমি এটা সিদ্ধান্ত লৈছোঁ যে আমাৰ হাইস্কুলবিলাকত গ্ৰেজুৱেট টিচাৰ মেথছ বুলি এটা সুকীয়া পদ হ'ব লাগে, যাতে গণিতৰ ওপৰত আমি 21জন শিক্ষক নিযুক্তি দিব পাৰোঁ। গণিতৰ শিক্ষক নোহোৱাৰ বাবে আমাৰ স্কুলসমূহত শিক্ষা ব্যৱস্থাত বহুত জটি পৰে। শিক্ষা বিভাগে কেইবা হাজাৰো, বিশেষকৈ প্ৰথম অৱস্থাত প্ৰায় 2000 গণিত শিক্ষকৰ পদ সৃষ্টি কৰিব লাগিব। সেয়েহে মাধ্যমিক শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়াটো 1 বা 2 মাহ পিছত আমি আৰম্ভ কৰিম। সেই হ'লেও মোৰ লক্ষ্য যে এই গোটেই পষ্টখিনি Grade 3-ত 7,600, Grade 4-ত 5,000, পুলিচত 6,434, এলিমেণ্টাৰী এডুকেশ্যনত 5,550 গৰাকী শিক্ষক, ছেকেণ্ডেৰী এডুকেশ্যনতো প্ৰায় 8,000 শিক্ষক, এই গোটেই অৰ্থাৎ প্ৰায় 35,000 নিযুক্তি আমি মাৰ্চ মাহ
বা এপ্রিল বিশেষকৈ বহাগ বিহুৰ আগতে আমি শেষ কৰিব খুজিছোঁ। ছাত্ৰ ছাত্ৰীসকল, যুৱক যুৱতীসকল, নিকা নিযুক্তি মোৰ দায়বদ্ধতা আছিল। বহু সময়ত বহুতে কয় যে মেৰিটত নিযুক্তি পাইছোঁ, চৰকাৰক কিয় খাতিৰ কৰিব লাগে। পংকিলতাৰ দিনত ৰাজনৈতিক দৃষ্টিৰ পৰা আঁতৰি মেধাৰ ভিত্তিত নিযুক্তি দিয়া সিদ্ধান্তই ৰাজনৈতিকভাৱে আমাক ক'ৰবাত ক'ৰবাত বহুত ক্ষতি কৰে। আনকি আমাৰ দলৰ মানুহবিলাকো বা আমাৰ দলৰ কাৰ্যকৰ্তাবিলাকো কেতিয়াবা মন বেয়া কৰে যে আমি দল কৰোঁ কিন্তু চাকৰি আমি নাপাওঁ। তথাপিতো মেৰিটত নিযুক্তি দিয়া মোৰ এক দায়বদ্ধতা আছে আৰু সেই দায়বদ্ধতা পালন কৰাৰ বাবে মই আকৌ এবাৰ সাজু হৈছোঁ। বহুদিন অসমত বহু ধৰণে নিযুক্তি হৈছিল, কিন্তু মেধাৰ ওপৰত নিযুক্তি এনেকৈ কেতিয়াও হোৱা নাছিল। 1,00,000 নিযুক্তি সমাপ্ত কৰি নিৰ্বাচনী সভাবিলাকত মই যিধৰণে প্ৰতিশ্ৰুতি দিছিলোঁ যে মই আৰু 50,000 নিযুক্তিৰ ব্যৱস্থা কৰিম, তাৰ প্ৰতি ধাৱমান হৈছোঁ। আজিৰ পৰা সেই প্ৰক্ৰিয়া আৰম্ভ হ'ল। সকলোকে বহুত বহুত শুভেচ্ছা জনাইছোঁ। ভালকৈ পঢ়িব লাগে আৰু দেউতা মাৰ লগতে সকলোৰে সুনাম বৃদ্ধি কৰিব লাগে। ইমানতে মই সামৰণি মাৰিম। যোৱাকালি পলাশবাৰীতো গৈছিলোঁ বানপানীত ক্ষতিগ্ৰস্ত লোকৰ খবৰ ল'বৰ বাবে। আজি গুৱাহাটীৰ বাহিৰত যোৱা হোৱা নাই, কাৰণ অবিনাশৰ ঘৰত যাব পাৰি। এইবাৰ আমাৰ ৰাজ্যখনত আমি মহাবিদ্যালয়সমূহত 1,00,000তকৈ অধিক ছাত্ৰ ছাত্ৰীক বিনামূলীয়া নাম ভৰ্তি কৰিছোঁ। অৱশ্যে মোৰ ওচৰত অভিযোগ আছে 2 কলেজে 650 টকাকৈ ছাত্ৰ ছাত্ৰীসকলৰ পৰা নাম ভৰ্তিৰ সময়ত লৈছিলে। অহা পৰহি 10 তাৰিখে মহাবিদ্যালয়সমূহক নাম ভৰ্তি বিনামূলীয়া কৰাৰ বাবে তেওঁলোকৰ যিমান ক্ষতি হ'ল সেই সমুদায় টকা আমি মহাবিদ্যালয়সমূহক উভতাই দিম, প্ৰায় 60 কোটি টকা। সেইদিনাখনে মই মহাবিদ্যালয়ৰ অধ্যক্ষসকলকো অনুৰোধ কৰিম যে আমি নামভৰ্তিৰ সময়ত 600 টকাকৈ লোৱাৰ যি অভিযোগ আছে সেই অভিযোগবিলাক যাতে মিছা বুলি প্ৰমাণ কৰি, অসত্য বুলি প্ৰমাণ কৰি আমি ছাত্ৰ ছাত্ৰীসকলক সেই 600 টকাটো উভতাই দিওঁ। বহুত বহুত ধন্যবাদ। শুভৰাত্ৰি।